Rajasthan or Chhattisgarh ji Bidhanaba Nirbasan he Nirbasan or Falafalot. Asol apnalage gom paise je BJP e Bijoy Dhajja uruabole hekkhom hoise kintu Madhya Pradesh BJP r joyer rot Himanta Biswa Sarma aru Himanta Biswa Sarmar nitire goi Bijoy hahi marise BJP e emhorot ami janai asu Madhya Pradesh BJP e Bijoy Dhajja uruabole hekkhom hoise aru iar arot Himanta Biswa Sarma akhobor mukhyamantri Himanta Biswa Sarma Oh, Himanta Biswa Sarmar nitire goi Bijoy hahi marile BJP e আর মধ্য প্রদেশত চলিল হিমন্ত বিশ্ব শর্মার মেজিক মোদী মেজিকৰ লগতে মধ্য প্রদেশত হিমন্ত বিশ্ব শর্মার মেজিক চলিছে আৰু হিমন্ত বিশ্ব শর্মার অরুণোদয় আসনি গ্রহণ কৰিছিল মধ্য প্রদেশৰ মুখ্যমন্ত্রীয়ে হিমন্ত বিশ্ব শর্মার নিৰ্দেশত আইএস সমীৰ সিনহাক প্ৰেৰণ কৰা হৈছিল ভূপাললৈ Samir Sinhai Madhya Pradesh Sarkarok Bujaisil, Orunodoyor Bitong Totthyo, Aru Oxomor Bishoyore Alochona Hoy Madhya Pradeshor Bishoyor. Alochonar Pasot Orunodoyor Arhit Ladli Behna Asoni Grohon Kore Madhya Pradesh Sarkare Aru Ei Sarkar Ei Asoniye Khamorile Madhya Pradeshor 2 Kotiru Odhik Mohilak Madhya Pradeshor Mohilay Dormohar Dore Pai Ladli Behnar Dhon আৰু মধ্য প্ৰদেশত জয়ৰ আৰত লাডলি বেহনা আসনী বুলি দাবী ৰাজনৈতিক বিশেষজ্ঞৰ বিজয়ৰ পাছত পুনৰ লাডলি বেহনা আসনী ক্ৰয় ডাঙৰ ঘোষণা শিবৰাজ সিং চৌহানৰ লাডলি বেহনা আসনীক লাখপতি বেহনালৈ ৰূপান্তৰ কৰিব মধ্য প্ৰদেশ চৰকাৰে আমি জনা আছো যে বিধানসভা নিৰ্বাচন কৰি ৰাজ্যত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু পাঁচখন কৰি ৰাজ্যৰ চাৰিখন ৰাজ্যৰ ইতিমধ্যে নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হৈছে মধ্য প্ৰদেশ ছত্তীশগড় আৰু ৰাজস্থানত বিজয় ধজ্জা উৰুৱাবলৈ সক্ষম হৈছে বিজেপিয়ে আৰু মধ্য প্ৰদেশত বিশেষকৈ কংগ্ৰেছে ভাবিছিল কংগ্ৰেছে দাবী কৰিছিল যে মধ্য প্ৰদেশ এবাৰ যিকোনো প্ৰকাৰে কংগ্ৰেছে দখল কৰিব কংগ্ৰেছে জয় কৰিব আৰু বিভিন্ন আসনী বিভিন্ন সুবিধাৰ কথা দিয়াৰ কথাও কংগ্ৰেছে কৈছিল কিন্তু মধ্য প্ৰদেশত বিজেপিৰ জয় আৰত হিমন্ত বিশ্ব শর্মা অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ নীতিৰে গৈ বিজয়ৰ হাঁহি মাৰিলে বিজেপিয়ে আৰু মধ্য প্ৰদেশত চলিল হিমন্ত বিশ্ব শর্মার মেজিক এবার মোদী মেজিকৰ লগতে মধ্য প্ৰদেশত চলিছে হিমন্ত বিশ্ব শর্মার মেজিক হিমন্ত বিশ্ব শর্মার অরুণোদয় আসনি গ্রহণ কৰিছিল মধ্য প্ৰদেশৰ মুখ্যমন্ত্রীয়ে হিমন্ত বিশ্ব শর্মার নিৰ্দেশত আইএস সমীৰ সিনহাক কৰা হৈছিল সিনহাক প্ৰেৰণ কৰা হৈছিল ভূপাললৈ আৰু সমীৰ সিনহাই মধ্য প্ৰদেশৰ চৰকাৰক বুজাইছিল অরুণোদয়ৰ বিতং তথ্য আৰু অসমৰ বিষয়ৰে আলোচনা হয় মধ্য প্ৰদেশৰ বিষয়ৰ আৰু আলোচনাৰ পাছত অরুণোদয়ৰ আৰ্হিত লাডলি বেহনা আসনি গ্রহণ কৰে মধ্য প্ৰদেশ চৰকাৰ এটা ডাঙৰ খবৰ যে অরুণোদয় অসমত অসম চৰকাৰে যে অরুণোদয় আসনি দিছে অসমৰ জনসাধাৰণ আৰু সেই আসনিৰ আৰ্হিতে মধ্য প্ৰদেশত লাডলি বেহনা আসনি তৈয়াৰ কৰা হয় আৰু মধ্য প্ৰদেশৰ চৰকাৰে আসনিয়ে সামৰি লয় মধ্য প্ৰদেশৰ 2 কোটিৰো অধিক মহিলা মধ্য প্ৰদেশৰ মহিলাই দৰমহা দৰে পাই লাডলি বেহনাৰ ধন মধ্য প্ৰদেশত জয়ৰ আৰত লাডলি বেহনা আসনী বুলি দাবী ৰাজনৈতিক বিশেষজ্ঞৰ বিজয়ৰ পাছত পুনৰ লাডলি বেহনা আসনী ক্ৰয় ডাঙৰ ঘোষণা শিবৰাজ সিং চৌহানৰ লাডলি বেহনা আসনী ক্ৰয় লাখপতি বেহনালৈ ৰূপান্তৰ কৰিব মধ্য প্ৰদেশ চৰকাৰে আমি জনাই আছো আসলতে বহু ৰাজনৈতিক বিশেষজ্ঞ কব বিচাৰিছে যে মধ্য প্ৰদেশত যেহেতু বিজেপিয়ে হাঁহি মাৰিছে বিজেপিয়ে শাসন ভাৰ দখল কৰিছে বিজেপিয়ে সিংহাসন দখল কৰিছে খেৰ আৰত কিন্তু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আৰু অসমৰ মুখ্যমন্ত্রী আপোনাৰ মোৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নীতিৰে গৈ বিজয়ৰ হাঁহি মাৰিলে বিজেপিয়ে আৰু মধ্য প্ৰদেশত চলিল হিমন্ত বিশ্ব শর্মার মেজিক হিমন্ত বিশ্ব শর্মার অরুণোদয় আসনি গ্রহণ কৰিছিল মধ্য প্ৰদেশৰ মুখ্যমন্ত্রী আৰু হিমন্ত বিশ্ব শর্মার নিৰ্দেশত আইএস সমীৰ সিনহাক প্ৰেৰণ কৰা হৈছিল ভূপাললৈ আৰু সমীৰ সিনহাই মধ্য প্ৰদেশ চৰকাৰক বুজাইছিল অরুণোদয়ৰ বিতং তথ্য অসমৰ বিষয়ৰে আলোচনা হয় মধ্য প্ৰদেশৰ বিষয়ৰ আৰু আলোচনাৰ পাছত অরুণোদয়ৰ আৰ্হিত লাডলি বেহনা আসনি গ্ৰহণ মধ্য প্ৰদেশ চৰকাৰৰ এই আসনিয়ে সামৰি লয় মধ্য প্ৰদেশৰ 2 কোটিৰ অধিক মহিলাক আৰু মধ্য প্ৰদেশৰ মহিলাই দৰমহাৰ দৰে পাই লাডলি বেহনাৰ ধন মধ্য প্ৰদেশৰ জয়ৰ আৰত লাডলি বেহনা বুলি দাবী কৰিছে ৰাজনৈতিক বিশেষজ্ঞৰ বিজয়ৰ পাছত পুনৰ লাডলি বেহনা আসনীক লৈ ডাঙৰ ঘোষণা শিবৰাজ সিং চৌহানৰ লাডলি বেহনা আসনীক লাখপতি বেহনালৈ ৰূপান্তৰ কৰিব মধ্য প্ৰদেশ চৰকাৰে এবাৰ মোদী মেজিকৰ লগতে মধ্য প্ৰদেশত হিমন্ত বিশ্ব শর্মা মেজিক আমাৰ লগত মন্তব্য আছে আমি হিমন্ত বিশ্ব শর্মাক আগবঢ়াইছো
के नाम भी खोलूंगा। इतना के 21 साल से ज्यादा उनके बीच जुड़ेंगे। और ये भी ध्यान रखना, जब लाडली बहना लखपति बहना बनेगी लखपति। प्रधानमंत्री जी ये जो गारंटी है मध्य प्रदेश को, एक एक पूरी करेंगे। और भाई को तुम्हारे लिए दिएगा, मेरी बहनों तुम्हारी जिंदगी बदलना मेरी जिंदगी का लक्ष्य है। हम कोई कसर नहीं छोड़ेंगे। मध्य प्रदेश असलते जी मध्य प्रदेश जी विधानसभा निर्वाचन है निर्वाचन असलते कांग्रेस से निजर सकलो जोर लगाई दिसिल সকলো জোর লগাই দিছিল আৰু যিমান দূৰ সম্ভৱ তেওঁলোকে যৎপৰোনাস্তি চেষ্টা কৰিছিল মধ্যপ্ৰদেশ দখল কৰিবলৈ। আৰু বহুতে আশাবাদী আছিল মধ্যপ্ৰদেশ চৰকাৰ গঠন কৰিব বুলি কংগ্ৰেছে। কংগ্ৰেছৰ নেতাবৃন্দয়ো কিন্তু মধ্যপ্ৰদেশক বিশেষকৈ গুৰুত্ব প্ৰদান কৰিছিল আৰু তাত চৰকাৰ গঠন কৰাৰ তেওঁলোকে দাবী কৰিছিল। কিন্তু মধ্যপ্ৰদেশত বিজেপিৰ জয়ৰাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নীতিৰে গৈ বিজয়ৰ হাঁহি মাৰিছে মধ্যপ্ৰদেশত বিজেপিয়ে। আৰু কেনেকৈ মাৰিছে ইতিমধ্যে আপোনালোকে গম পালে। অৰুণোদয় আঁচনি যি আপুনি মই লাভ কৰোঁ অৰুণোদয় আঁচনি, সেই আঁচনিৰ আৰ্হিত মধ্যপ্ৰদেশ চৰকাৰে লাডলি বেহনা আঁচনি তৈয়াৰ কৰে আৰু তাৰ সেই আঁচনিয়ে 2 কোটি মহিলাক সামৰি লয়। আৰু মধ্যপ্ৰদেশত চলিল হিমন্ত বিশ্ব শৰ্মাৰ মেজিক। হিমন্ত বিশ্ব শৰ্মাৰ অৰুণোদয় আঁচনি গ্ৰহণ কৰিছিল মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীয়ে। হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত IAS সমীৰ সিনহাক প্ৰেৰণ কৰা হৈছিল ভূপাললৈ। আৰু সমীৰ সিনহাই মধ্যপ্ৰদেশ চৰকাৰক বুজাইছিল অৰুণোদয় বিতং তথ্য আৰু অসমৰ বিষয়ে আলোচনা হয় মধ্যপ্ৰদেশৰ বিষয়াৰ আলোচনাৰ পাছত অৰুণোদয় আৰ্হিত লাডলি বেহনা আঁচনি গ্ৰহণ কৰে মধ্যপ্ৰদেশ চৰকাৰে। এই আঁচনিয়ে সামৰি লয় মধ্যপ্ৰদেশৰ 2 কোটিৰো অধিক মহিলাক। আৰু মধ্যপ্ৰদেশৰ মহিলাই দৰমহাৰ দৰেই পায় লাডলি বেহনাৰ ধন। মধ্যপ্ৰদেশত জয়ৰত লাডলি বেহনা আঁচনি বুলি দাবী কৰিছে ৰাজনৈতিক বিশেষজ্ঞই। বিজয়ৰ পাছত পুনৰ লাডলি বেহনা আঁচনিক লৈ ডাঙৰ ঘোষণা। শিৱৰাজ সিং চৌহানৰ লাডলি বেহনা আঁচনিক লৈ লাখপতি বেহনালৈ ৰূপান্তৰ কৰিব মধ্যপ্ৰদেশ চৰকাৰে। এয়া শিৱৰাজ সিং চৌহানে ঘোষণা কৰিছে যে লাডলি বেহনা যি আঁচনি আছে সেই আঁচনিক লাখপতি বেহনালৈ ৰূপান্তৰ কৰিব। এক প্ৰকাৰ ক'বলৈ গ'লে যি ৰণনীতি, হিমন্ত বিশ্ব শৰ্মাৰ যি ৰণনীতি, এতিয়া কেৱল ৰাজ্যৰ ভিতৰতেই সীমাবদ্ধ নহয়, বহিৰাজ্যতো আচলতে নিৰ্বাচনী যি ৰণনীতি সেয়া আচলতে সফল বুলি ক'ব লাগিব। আৰু হিমন্ত বিশ্ব শৰ্মাৰ নীতিৰে গৈ এবাৰ বিজয়ৰ হাঁহি মাৰিছে মধ্যপ্ৰদেশত বিজেপিয়ে। মধ্যপ্ৰদেশত চলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মেজিক। এবাৰ মোদী মেজিকৰ লগতে হিমন্ত বিশ্ব শৰ্মাৰ মেজিক চলিছে মধ্যপ্ৰদেশত। হিমন্ত বিশ্ব শৰ্মাৰ অৰুণোদয় আঁচনি গ্ৰহণ কৰিছিল মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী। আৰু হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত IAS সমীৰ সিনহাক প্ৰেৰণ কৰা হৈছিল ভূপাললৈ। আৰু সমীৰ সিনহাই মধ্যপ্ৰদেশৰ চৰকাৰ আৰু অসমৰ বিষয়াৰে সেই চৰকাৰে বিতং আলোচনাত মিলিত হৈছিল। আৰু মধ্যপ্ৰদেশৰ বিষয়াৰ সৈতে আলোচনাৰ পাছত অসমৰ যি অৰুণোদয় আঁচনি আছে সেই অৰুণোদয় আৰ্হিত লাডলি বেহনা নামৰ এখন আঁচনি গ্ৰহণ কৰিছিল মধ্যপ্ৰদেশ চৰকাৰে। আৰু এই আঁচনিয়ে সামৰি লৈছিল মধ্যপ্ৰদেশৰ 2 কোটিৰো অধিক মহিলাক। মধ্যপ্ৰদেশৰ মহিলাই দৰমহাৰ দৰে পায় লাডলি বেহনাৰ ধন। মধ্যপ্ৰদেশৰ জয়ৰাৰত লাডলি বেহনা আঁচনি বুলি দাবী কৰিছে ৰাজনৈতিক বিশেষজ্ঞই। আৰু বিজয়ৰ পাছত পুনৰ লাডলি বেহনা আঁচনিক লৈ ডাঙৰ ঘোষণা কৰিছে শিৱৰাজ সিং চৌহানে। লাডলি বেহনা আঁচনিক লাখপতি বেহনালৈ ৰূপান্তৰ কৰিব মধ্যপ্ৰদেশ চৰকাৰে।